মৰমৰ ছাত্ৰ ছাত্ৰীসকল আজি মই তোমালোকক তোমালোকৰ উচ্চতৰ মাধ্যমিক প্ৰথম বাৰ্ষিকৰ তোমালোকৰ অসমীয়া যিখন পাঠ্যপুথি আছে সাহিত্য সৌৰভ ইয়াৰ তোমালোকৰ প্ৰথমটি পাঠ আছিলে লেখক আছিলে তোমালোকৰ পদ্মনাথ গোহাঁই বৰুৱাদেৱৰ পাঠটিৰ নাম আছিলে অসমত মহাত্মা গান্ধীৰ পোনপ্ৰথম পদাৰ্পণ এই পাঠটি আজি মই তোমালোকক দ্বিতীয় ভাগটো বুজাই দিম ইয়াৰ আগতে মই এই পাঠটিৰ ওপৰত তোমালোকক এটা ভিডিঅ' আপলোড কৰি থৈছোঁ তোমালোকে যিসকলে চোৱা নাই তোমালোকে চাই ল'বা অসমত মহাত্মা গান্ধীৰ পোনপ্ৰথম পদাৰ্পণ ইয়াৰ বিষয়ে মই তোমালোকক মানে প্ৰথম চোৱা কৈ থৈছোঁ আৰু পদ্মনাথ গোহাঁই বৰুৱাদেৱৰ বিষয়েও মই কৈ থৈছোঁ মহাত্মা গান্ধীয়ে কেনেকৈ অসমলৈ আহিছিলে আৰু এই বিষয়ে আমাক কোনে কৈছে পদ্মনাথ গোহাঁই বৰুৱাদেৱ মই তেওঁৰ বিষয়ে তোমালোকক কৈয়ে থৈছোঁ আৰু মানে তোমালোকক মানে কি হয় এই পদ্মনাথ গোহাঁই বৰুৱাদেৱে নিজেই তেওঁ মহাত্মা গান্ধীক লগ পাইছিলে আৰু মহাত্মা গান্ধী যেতিয়া প্ৰথম অসমলৈ আহিছিলে তেওঁক মানে আদৰণি জনাই যেতিয়া মানে তেজপুৰত আদৰণি জনাই তেওঁক অনা হৈছিলে ক'ৰ পৰা কেনেকৈ অনা হৈছিলে মানুহৰ কিমান মানে মহাত্মা গান্ধীৰ প্ৰতি শ্ৰদ্ধা ভক্তি আছিলে তেনেকুৱা এজন মানুহ যিজন মানুহক সেইখিনি সময়ত মানুহে মানে ঈশ্বৰ দেখাৰ নিচিনা দেখিছিলে ভগৱানৰ নিচিনা মানিছিলে গম পাইছেনে গতিকে সেই ব্যক্তিজন অসমলৈ আহোঁতে অসমীয়া মানুহৰ মনত কেনেকুৱা ধৰণৰ ভাৱ জাগিছিলে অসমীয়া মানুহৰ তেওঁ প্ৰতি শ্ৰদ্ধা কেনেকুৱা আছিলে কিমান ভক্তি আছিলে সেই গোটেই কথাখিনি আমি মহাত্মা গান্ধীক নাই দেখা হয় নে নহয় আমি আনৰ পৰা শুনিছোঁ কিন্তু পদ্মনাথ গোহাঁই বৰুৱাদেৱে নিজে দেখিছিলে শুনিছিলে তেওঁ নিজৰ চকুৰে সকলোখিনি চাই আছিলে গতিকে তেখেতে বৰ ধুনীয়াকৈ তেখেতৰ আত্মজীৱনী এই গোটেই কথাখিনি আমাক মানে তেওঁ বৰ্ণনা কৰিছে আৰু তেওঁৰ এই আত্মজীৱনীৰ পৰাই তোমালোকক এই পাঠটি দিয়া হৈছে ইয়াৰ আগৰখিনি তোমালোকে চাই ল'বা এতিয়া চাওঁ আমি ইয়াৰ পাছৰখিনি চাওঁ এতিয়া আমি গম পালোঁ যে হাজাৰ হাজাৰ অসমীয়া ৰাইজে কি কৰিলে তেজপুৰৰ জাহাজ ঘাটত তেওঁলোকে গান্ধীজীলৈ অপেক্ষা কৰি থাকিলে আৰু তেওঁলোকে কি কৰিলে সকলোৱে মানে সেই টাহত খুব মানে বৰষুণ দি আছিলে দবা পিঠা বৰষুণ একদম মানে ধুম মানে একেবাৰে মানে বৰষুণ ৰখাই নাছিলে তেনেকুৱা বৰষুণৰ বতৰতো তেওঁলোকে কি কৰিলে গান গোটেই ৰাইজে তিতি বুলি গান্ধীজীৰ কাৰণে অপেক্ষা কৰি আহিছিলে আৰু সেইদিনাখন মানে জাহাজো দেৰিকৈ আহিছিলে যদিও ৰাইজে কি কৰিলে মানে এক দুই ঘণ্টা সময় বৰষুণৰ তিতি তিতি তেওঁলোকে তেওঁলোকৰ মানে যিজন মানুহৰ প্ৰতি তেওঁলোকৰ বহুত শ্ৰদ্ধা ভক্তি আছিলে যিজন মানুহক মানে অসমীয়া ৰাইজে চাবলৈ মানে একেবাৰে মানে চকু টিপ নপৰাকৈ তেওঁলোকে মানে মানে আগক আগ্ৰহাৰে চাই আছিলে কেতিয়ানো গান্ধীজী অহা জাহাজখন আহিব তেওঁলোকে গান্ধীজীক দেখা পাব গম পালানে আৰু অৱশেষত গান্ধীজী আহিলে তেওঁৰ লগত কোন আহিছিলে মৌলানা মহম্মদ চৌকত আলী আহিছিলে গম পালানে মানে তেওঁলোকৰ মানে যি যিজন মানে মুখ্য ব্যক্তি আহিছিলে মহাত্মা গান্ধীৰ মৌলানা আলী মানে মহম্মদ আলী চাহাব আহিছিলে আৰু তেওঁলোকৰ লগত আৰু হয়তো কোনোবা আহিছিলে আৰু সকলোকে কি কৰিলে গোটেই ৰাইজে এই দুয়োজন ব্যক্তিক খুব মানে আদৰ যত্নৰে মানে তেওঁক মানে আদৰি লৈ আনিলে আনি তেওঁলোকক কি কৰিলে ঘোঁৰাৰ সলনি স্বেচ্ছাসেৱক দলৰ মানুহে মানে কিবিলাক স্বেচ্ছাসেৱক দল মানে কি যিবিলাক মানুহে ধৰা কোনোবা এটা অনুষ্ঠানত মানে নিজৰ ইচ্ছা অনুসৰি একো মানে পইচা পাতি নোলোৱাকৈ নিজৰ স্ব ইচ্ছাৰে আহি মানে সেৱা আগবঢ়ায় তেওঁলোকক কি বুলি কোৱা হয় স্বেচ্ছাসেৱক বুলি কোৱা হয় আৰু এই স্বেচ্ছাসেৱক মানুহবিলাকে কি কৰিলে মানে ঘোঁৰা বাগীত গান্ধীজীক আনিলে কিন্তু আনকালে ঘোঁৰা বাগি বা ঘোঁৰা ৰথৰ নিচিনা যিখন সেইখন আনকালে কিহে চলায় ঘোঁৰা ঘোঁৰাই টানে কিন্তু সেইধৰণ কি কৰিলে স্বেচ্ছাসেৱক মানুহবিলাকে নিজ জেই টানি আনিলে চোৱাচোন কিমান শ্ৰদ্ধা ভক্তি আছিলে গান্ধীজীলৈ তাৰপিছত কি কৰিলে আগে পিছে শোভাযাত্ৰাকাৰীসকলে একেবাৰে লোকাৰণ্যকৈ মানে কি তো মানুহ বিৰ দি বাট নোপুৰা গোটেই মানুহ চাৰিওফালে ভৰ্তি মানে দুয়ো কাষে ৰাস্তা দুয়ো কাষেতো আছেই আৰু লগত আহিছেই আৰু আটাইতকৈ আচৰিত কথাটো কি বুলি কৈছে যে শোভাযাত্ৰাৰ মানে দহ মানে কদমমান মানে কি দহ খোজমান মানে ধৰা কেইখোজমান মানে আগুৱাই যোৱাৰ লগে লগে কি হ'ল বৰষুণটো যিটো বৰষুণ একেবাৰে ৰাতিপুৱাৰ পৰা ধমধমাই দি আছিলে সেই বৰষুণ কি হ'ল মানে মানে খাম কাটিলে মানে বৰষুণ এৰিলে আৰু সেই মানে মানে ৰাইজেও মানে সকাহ পালে আৰু তেওঁলোকে সকলোৱে কি কৰিলে ৰাইজে শোভাযাত্ৰাকাৰীসকলে টাউনৰ যিটো ঘাই আলিপাট আছিলে সেই আলিপাটৰ দুয়ো কাষে বিয়া পাপি মানে কি বিয়পি থকা লাইন লাইনকৈ মানে মানে নিৰূপিত আলহী বহা মানে কি আগতীয়াকৈ তেওঁলোকে ঠিক কৰি থৈছে যে গান্ধীজীক তেওঁলোকে আনি ক'ত থ'বহি আৰু সেই ঘৰটো আছিলে ক'ত ক'লৈ আনিলে জানানে তোমালোকে হৰিবিলাস আগৰৱালা ডাঙৰীয়াৰ পকীকুঠি অভিমুখে তাৰমানে হৰিবিলাস আগৰৱালা কোন আছিলে জানানে ৰূপপৰ জ্যোতিপ্ৰসাদ আগৰৱালা আমাৰ অসমৰ সকলোৰে অতি মৰমৰ চিনাকী এজন ব্যক্তি হা যিজন ব্যক্তি অসমীয়া মানে বোলছবি জগত অসমীয়া সাহিত্য সংস্কৃতিৰ জগতখনলৈও বহুত বৰঙণি আগবঢ়াই থৈ গৈছে গম পালানে আৰু তেখেত আছিলে কোন এই হৰিবিলাস আগৰৱালা আছিলে জ্যোতিপ্ৰসাদ আগৰৱালাৰ ককাই মনত ৰাখিবা আৰু ককাক ককাক কোন বুলি ক'লোঁ মই তোমালোকক ককাক দেই মানে জ্যোতিপ্ৰসাদ আগৰৱালাৰ দেউতাকৰ পাপেক তাৰমানে আৰু এই শৰীবিলাক আগৰালা তেখেতসকলে সেইদিনাখন তেতিয়া মানে কি আছিলে তেজপুৰৰ মানে সম্ভ্ৰান্ত পৰিয়ালৰ মানুহ আছিলে কিন্তু তেওঁলোক একদম খাটি অসমীয়া আছিলে গম পালা নাই তেওঁলোকে তেওঁলোকৰ মানে দেউতাকত যদিও মানে ৰাজস্থানৰ পৰা আহিছিলে কিন্তু তেওঁলোকে আহি হাৰে সি মৌজুৱে তেওঁলোকে অসমীয়া হৈ পৰিছিলে আৰু এই হৰিকবিলাক আগৰৱালা তেওঁ মানে সেইখিনি বনাওঁ তেজপুৰত মানে তেওঁলোকৰ পকী সুঠি কুঠি মানে কি তাৰমানে পকা ঘৰ আৰু তেতিয়া সময়ত মানে পকা ঘৰ খুব কম আছিলে গতিকে এই পকা ঘৰটোতে মানে হৰিকবিলাক ডাঙৰীয়াৰ পকা ঘৰ যিটো পকী কুঠি বুলি কয় তাৰ অভিমুখে মানে কি সেইফাললৈ ৰাইজে মানে গান্ধীজীক লৈ আনিছিলে তেওঁলোকে আগতেই ঠিক কৰি থোৱা আছিলে আৰু জাতীয় সংগীতৰ তালে তালে মানে কি কৰিছিলে মানে পাও পেলাই মানে কি ভৰি দি উৰুলিকৃত হৈ আগুৱাবলৈ ধৰিলোঁ হওক তাৰমানে কি কথাখিনি তোমালোকক মই কৈছে কোনে কৈ আছে এই কথাখিনি নিজৰ আত্মজীৱনীত পদ্মনাথ গোহাঁই বৰুৱাদেৱে তেওঁলোকে কৈছে তেওঁ কৈছে যে আমি সকলোৱে মানে কি কৰিছিলোঁ বুলি কৈছে জাতীয় সংগীত তালে তালে ভৰিত মানে খোজ মিলাই মিলাই আহি উৰুলোককৃত হয় মানে একেবাৰে আনন্দত আত্মহাৰা হৈ সকলোৱে পকী কুঠিৰ ফাললৈ আগবাঢ়ি আহিলে তাৰপাছত কি বুলি কৈছে চোৱা ধীৰ গম্ভীৰ মৰাল খোজেৰে গতি কৰি আধা ঘণ্টামানৰ মূৰত শোভাযাত্ৰাকাৰী দল আগৰালা পকী জপনাৰ মুখত উপনীত হোৱা মাত্ৰকে তাৰ পৰা আদৰণি সমিতিৰ গোপিনী সদস্যসকলে জাউৰি জাউৰীকৈ মংগল উৰুলি দি মহাত্মা গান্ধীজীক আদৰি নিলেহি আৰু তাৰে পৰা মৌলানা মহম্মদ আলী চাহাবক বৃদ্ধ উকিল মহেন্দ্ৰ বাবুৱে তেখেতৰ ঘৰত আলহী শুশ্ৰূষালৈ আদৰি লৈ গ'ল এতিয়া চোৱা ধীৰ গম্ভীৰ মৰাল খোজেৰে তাৰমানে কি একদম উচাত বিচাতকৈ একদম ৰচক কচককৈ বোলে একদম মানে অতপো উত পৰোকৈ খোজকাঢ়ি নহয় মানে ধুনীয়াকৈ একদম গহীন গম্ভীৰকৈ যিহেতু তেওঁ মানে গোটেই অসমীয়া ৰাইজে এনেকুৱা এজন ব্যক্তিক লৈ আহিছে যিজন মানুহৰ প্ৰতি সকলো মানুহৰে শ্ৰদ্ধা ভক্তি আছিলে মানে তেনেকুৱা এজন ব্যক্তিক আৰু ওচাত বিচাতকৈ আনিব জানে অনা নাই ধুনীয়াকৈ ধীৰ গম্ভীৰ খোজেৰে ধুনীয়াকৈ তেওঁলোকে গতি কৰি আহি কিমান দেৰি আহিলে চোৱা আঠ ঘণ্টাৰ মূৰত কিমান মানুহৰ কিমান ধৈৰ্য থাকিব ভাবি চাচোন তোমালোকক এক ঘণ্টা খোজকা খোজকাঢ়িবলৈ পাৰিবা খোজকাঢ়িবলৈ আমনি লাগিব হয় নে নহয় কিন্তু সেই মানুহখিনিয়ে কি কৰিলে চোৱা ৰাতিপুৱাৰ পৰা ধুই সৰি আছিলে জাহাজঘাটত তাৰপাছত আকৌ কি কৰিলে আঠ ঘণ্টাৰ মূৰত মানে গোটেই শোভাযাত্ৰাকাৰী দলটোও যিমানখিনি মানুহে মানে গান্ধীজীক লগত লৈ আহিছিলে তেওঁৰ লগে লগে আহিছিলে তেওঁলোকে হৰিবিলাক আগৰৱালাৰ যিটো এইটো মানে আগৰৱালা পকী মানে জপনা মানে কি গেটৰ মুখত মানে থিয় হোৱাৰ লগে লগে তেওঁলোকৰটো আগতে চব ঠিক কৰি থোৱা আছে কেতিয়া কি কৰিব কোনে কি কৰিব তেতিয়া কি কৰিলে মানে আদৰণি সমিতিৰ ভাৰ জাক দিয়া হৈছিলে যোনে যোনে মানে ধৰা মহাত্মা গান্ধীক আদৰি নিব আমাৰ গোপিনীসকল আছিলে গোপিনীসকল মানে কি মহিলাসকল তেওঁলোকে কি কৰিলে যিসকল মহিলা গোপিনীক মানে বা সদস্যসকলক মানে এই দায়িত্বটো দিয়া হৈছে তেওঁলোকে গান্ধীজী আহি জপনাৰ মুখত থিয় হোৱাৰ লগে লগে জাউৰী জাউৰিকৈ মংগল উৰুলি জাউৰি জাউৰীকৈ মংগল উৰুলি মানে কি উৰুলি দিয়া দেখিছানে তোমালোকে বিয়াত হওক বা কিবা এটা মাংগলিক অনুষ্ঠান হ'লে মানে বহুত মহিলাই একেলগে মানে কি হয় সাধাৰণতে উৰুলিটো মংগলসূচক বুলি কোৱা হয় হয়নে সেইকাৰণে মানে জাউৰি জাউৰী বুলি কৈছে মানে কি মানে এটাৰ পাছত আন এটা বুলি নকয় মানে ধৰা যেনেকৈ গৰুৰ জাগ বুলি কয় তেনেকৈ উৰুলিবিলাক উৰুলিক কি বুলি কোৱা হয় জাউৰি জাউৰি উৰুলি বুলি কোৱা হয় গম পালে নাই আৰু সেই উৰুলি দি সকলো মানে সকলোৱে কি কৈছিলে গান্ধীজীক আদৰি নিলেহি আৰু আৰু তাৰে পৰাই কি কৰিলে মই কৈছিলোঁ তোমালোকৰ মহাত্মা গান্ধীৰ লগত আৰু এজন ব্যক্তি আহিছিলে কোনে আহিছিলে মৌলানা মহম্মদ আলী চাহাব তেখেতক আকৌ তেখেতৰ দায়িত্বভাৰো আগতে ঠিক কৰি থোৱা হৈছে যে তেওঁক কোনে নিব তেতিয়া আমাৰ মানে তেজপুৰৰ এজন বৃদ্ধ মানে যথেষ্ট সম্ভ্ৰান্ত এজন মানে গুণী জ্ঞানী ব্যক্তি আছিলে উকিল আছিলে মহেন্দ্ৰ বাবু তেখেতে তেখেতৰ ঘৰত মানে সেৱা শুশ্ৰূষা কৰি আলহী কৰিবৰ কাৰণে কাক লৈ গ'ল এই মৌলানা মহম্মদ আলী চাহাবক লৈ গ'ল বুজি পালা তাৰপাছত কি কৈছে চোৱা ইফালে আমি গান্ধীজীক সুসজ্জিত পকীঘৰৰ ভিতৰলৈ আগুৱাই নি আলধৰা সমিতিক গোটাই দিলোঁ হওঁকৈ তাৰপাছত কৈছে পদ্মনাথ গোহাঁই বুঢ়াদেৱে কৈছে যে আমি গান্ধীজীক কি কৰিলোঁ সুসজ্জিত পকীঘৰ মানে খুব ধুনীয়াকৈ গান্ধীজী আহিব বুলি ধুনীয়াকৈ সজাই পৰাই থোৱা যিটো মানে হৰিবিলাস আগৰৱালাদেৱৰ পকীঘৰ তাৰ ভিতৰলৈ তেওঁক ধুনীয়াকৈ আগুৱাই লৈ গ'ল আৰু আলধৰা সমিতিক মানে কি যোনে আলপৈচান ধৰিব গান্ধীজীক যোনে সেৱা শুশ্ৰূষা কৰিব আহি অহা মতকে ধৰা ভৰি হাত ধুৱাই পানী চানী দি মেলি মানে পৰিহাত ধুই মানে গোটেই মানে সতেজ হোৱাৰ পাছত তেওঁক কেনেকৈ চাহ জলপান দিয়া হ'ব এই গোটেইখিনি কৰিবৰ কাৰণে আগতীয়াকৈ ঠিক কৰা হৈছিলে সেইকাৰণে কৈছে আলধৰা সমিতি মানে মানে সমিতি ঠিক কৰি দিছিলে যে যিখিনি সমিতিৰ মানুহে কি কৰিব গান্ধীজীক আলপোচান ধৰিব গতিকে সেই মানুহখিনিক গৈ পিনি কি কৰিলে সকলোৱে নিয়েই গান্ধীজীক গতাই দিলেগৈ আৰু সেই মানুহখিনি এতিয়া কি কৰিব গান্ধীজীক মানে আদৰ আপ্যায়ন কৰিব বুজি পালা তাৰপাছত চোৱা কি কৈছে ভিতৰত আলধৰা সমিতিয়ে যতনাই থোৱা ছাগলী গাখীৰে সৈতে জাহ জলপান কৰাই গান্ধীজীক আলপৈচান ধৰিছে বাহিৰত বজাৰ ৰোড আৰু পকীঘৰৰ সুবহুল তোলত দৰ্শক ৰাইজ নধৰা হৈছে আৰু ক্ৰমাৎ বাঢ়িবই লাগিছে সন্মুখৰ আলিবাটৰ চলাচললৈ সন্ধি নোহোৱাত পৰিছে তাৰপাছত কি কৈছে চোৱা এতিয়া আলধৰা সমিতিক মানে যেতিয়া গান্ধীজীক গোটাই দিলেগৈ তেতিয়া আলধা আলধৰা সমিতিৰ মানুহখিনিয়ে কি কৰিলে একদম বহুত আদৰা আদৰ কৰি গান্ধীজীক ভিতৰলৈ লৈ গ'ল আৰু তেওঁলোকে আগতে ঠিক কৰি থৈছে আৰু গান্ধীজী অহা মাত্ৰকৈ তেওঁ কি কৰিলে গাখীৰ আৰু মানে ছাগলী গাখীৰৰ লগত জা জলপান ধৰা আমাৰ অসমীয়া মানুহৰ যিখিনি জাল জলপান আছিলে সেইবিলাক কিহৰ লগত দিলে গাখীৰ লগত দিলে বুজি পাইছা ন আৰু সেইখিনি দি তেওঁলোকে কি কৰিছিলে গান গান্ধীজীক আলপোচান ধৰিছিলে আৰু বাহিৰত যিটো মানে বজাৰ ৰোড ৰোড মানে কি ৰাস্তা বজাৰৰ যিটো ৰাস্তা আছিলে আৰু পকীঘৰৰ সু বহুল টোলত মানে পকীঘৰৰ সুবহুল টোল য'ত মানে মানে মানুহ বহিবলৈ ঠিক কৰি দিছিলে তাত কি কৰিছিলে একদম মানে পকীঘৰ মানে সাধাৰণ আমাৰ নিচিনা মানে পকীঘৰ নহয় আৰু বহুত ডাঙৰ আহল বহল পকীঘৰ যিসকলে তেজপুৰত মানে বাস কৰিছা তোমালোকে নিশ্চয় দেখিছা হয়নে আৰু নেদেখিলেও তোমালোকে চাবা এইটো আমাৰ মানে বহুত সন্মানীয় ঘৰ বুলিয়ে ক'ব লাগিব হয়নে আমাৰ তাতে ৰূপ কোঁৱৰ জ্যোতিপ্ৰসাদ আগৰৱালা ডাঙৰ হৈছিলে আনন্দ চন্দ্ৰ আগৰৱালা চন্দ্ৰ কুমাৰ আগৰৱালা আমাৰ অসমৰ মানে সাহিত্য সংস্কৃতি সমাজলৈ মানে যথেষ্ট বাৰ বৰঙণি আগবঢ়োৱা এই আগৰৱালা পৰিয়ালৰ যিটো ঘৰ তাত মানে তাৰ লগত আমাৰ অসমীয়া মানুহৰ বহুত মানে নিবিড় সম্পৰ্ক আছে দেই তাৰপিছত কি কৈছে চোৱা তেওঁৰ মানে এই পকীঘৰৰ সু বহুলটোলত মানে কি একদম বহুত ডাঙৰ যিটো মানে ঘৰ আছিলে তাত মানে দৰ্শক মানুহ নধৰা হৈছে মানে দৰ্শক মানে যিমানবিলাক মানুহে মানে ধৰা গান্ধীজীক চাবলৈ ৰখি আছিলে একদম মানুহ মানে নধৰা হৈছে গোটেই ঠেলা হেঁচা আৰু লাহে লাহে কিন্তু মানুহৰ পৰিমাণ কি হৈছে বাঢ়িবলৈ ধৰিছিলে আৰু সন্মুখৰ যিটো আলিবাট আছিলে আলিবাটলৈ মানে মানুহে চলাচললৈ সন্ধি নোহোৱাত পৰিছে নেকি মানে অহা যোৱা কৰিবলৈ বাট নোহোৱা হৈ গৈছে ইমান মানেই মানুহকেই যাওক আগৰ তেওঁলোকৰ ঘৰৰ পকীঘৰৰ আগৰ যিটো আলিবাদ আছিলে সেই আলিবাটটোৱেদি মানুহে আনকি অহা যোৱা কৰিব পৰা নাছিলে আৰু মানে কোনোবাই হয়তো বুজাইছে ৰাইজক যে আপোনালোকে অকণমান আঁতৰি দিয়ক কিন্তু ৰাইজ কিন্তু আঁতৰি নাযায় হা নেতাবৰ্গৰ বুজনি নামানে মানে কোনোবা নেতাবিলাকো আহিছে আহি তেওঁলোকে ৰাইজক বুজাইছে যে ৰাইজক আপোনালোকে আঁতৰি দিয়ক মানুহবিলাক অহা যোৱা কৰিব আমুক তোমাক কিবি কৈছে কিন্তু ৰাইজে কিন্তু কাৰো কথা নুশুনে আৰু সেই সন্তৰত ম মোৰ বাব সেই বাব মোৰ মূৰত পৰি মই বিধিৰ বিবিধ বিধানেৰে বুজাই ভৰাই চালোঁ আৰু শেষত শেষান্তৰত মানে কি শেষত আৰু সেই বাপটো মানে সকলোৱে এবাৰ এবাৰ মানে ৰাইজক বুজাই চাইছে কিন্তু ৰাইজে কাৰো কথা শুনা নাই শেষত মানে পদ্মনাথ গোহাঁই বৰাদেৱক কোনোবাই ক'লে যে আপুনি যাওকচোন এবাৰ ৰাইজক বুজাকৈ মানে ইমান মানে দিগদাৰ হৈছে ৰাইজক যাতে বুজাই দিয়ক তেওঁলোকে যাতে এতিয়া ঘৰলৈ যায়গৈ পিছত আকৌ আহিব কিন্তু মানে তেতিয়া কি কৰিলে পদ্মনাথ গোহাঁই বুঢ়াদেৱে কৰিলে তেওঁ কি কৰিলে বহুত মানে বুজাই বঢ়াই চালে বিভিন্ন ধৰণে ৰাইজক ক'লে অনুৰোধ জনাইছে কিন্তু ৰাইজে কিন্তু তেওঁ অনুৰোধ নামানিলে তাৰপিছত পদ্মনাথ গোহাঁই বুঢ়াদেৱে কৈছে যে মোৰ চেষ্টাও মিছা হ'ল তেওঁ মানে বহুত চেষ্টা কৰিছে ৰাইজক বুজাই বঢ়াই যেনে তেনে পঠিয়াব পাৰোঁ নেকি নাই তেওঁ চেষ্টা কৰিলে কিন্তু একো কামত নাখাটলে তাৰপিছত তেওঁ কি বুলি কৈছে চোৱা বৈ থকা নৈক বালি ভেটা দি ৰখাবলৈ চোৱাৰ নিচিনাহে পালোঁ মহাত্মা গান্ধীজীক দৰ্শন নাপায় মানে ৰাইজ নাথাকে আৰু তেখেতে যেতিয়া বুজাবলৈ গ'ল বুজাবলৈ গৈ তেখেতে মানে এটা অভিজ্ঞতা হ'ল তেওঁলোকে তেওঁ দেখিলে পদ্মনাথ গোহাঁই বৰুৱাদেৱে যে আজ'ক ধৰা নৈ এখন বৈ আছে সেই নৈখনক যদি আমি বোলে পানীখিনি ভেটা দিব বিচাৰোঁ যদি বহুত বালি দি ভেটা দিবলৈ হ'লেও পাৰিম জানো নোৱাৰোঁ সেইটোৱে কৈছে যে এই যিটো কাম তেওঁক দিয়া হ'ল যে ৰাইজক বুজাই বৰাই পঠিয়াই দিবলৈ সেইটো মানে সেই নৈ এখনক বালি দি ভেটা দিবলৈ যোৱাৰ নিচিনা হ'ল কাৰণ কেলৈ ৰাইজে অধীৰ আগ্ৰহেৰে একদম মানে ব্যগ্ৰতাৰে কি কৰিছিলে মহাত্মা গান্ধীয়ে দৰ্শন কৰিবলৈ তেওঁক চাবলৈ আহিছিলে গতিকে ৰাইজে মানে যেতিয়ালৈকে গান্ধীজীক মানে দেখা নাপায় তেতিয়ালৈকে মানে ৰাইজ আঁতৰি নাযায় সেই কথাটো কিন্তু পদ্মনাথ গোহাঁই বুঢ়াদেৱে বুজি পালে সেইটোকে কৈছে যে ৰাইজে গান্ধীজীৰ দৰ্শন নাপায় মানে ৰাইজ নাভাগে মানে কি ৰাইজ আঁতৰি নাযায় গতিকে অগত্য এটা উপায় উলিয়াব লগাত পৰিল আৰু গতিকে একো উপায় নাপায় তেওঁ কি কৰিলে এটা উপায় বিচাৰি পালে তেওঁ ভাবি চিন্তি পালে তেওঁ কৈছে যে ভাবি চিন্তি ইয়াকে স্থিৰ কৰিলোঁ হওক যে গান্ধীজীক পকীঘৰৰ ছাদলৈ তুলি নি আসন দিয়া হওক তেতিয়াহ'লে সমবেত ৰাইজে নি পৰা সমভাৱে দৰ্শন পাব আৰু তেওঁ এটা বুদ্ধি ভাঙিলে এটা কথা মানে ভাবি চিন্তি পালে তেওঁ কি কৰিলে ঠিক কৰিলে যে মানে কোনে পদ্মনাথ গোহাঁই বৰুৱাৰদেৱে তেওঁক ঠিক কৰিলে ঠিক কৰি গৈ মানে তেওঁ মানে বাকী যিসকল মানুহ আছিলে তেওঁক ক'লেগৈ তেওঁলোকৰ যিমানবিলাক মানে সমিতিৰ মানুহ আছিলে তেওঁলোকক ক'লে আৰু ঠিক কৰিলে যে গান্ধীজীক মানে কি ক'ব তেওঁলোকে পকী ঘৰ যিটো পকা ঘৰ আছিলে যে আমাৰ ধৰা আৰ চি চি ঘৰবিলাক হ'লে ওপৰৰ ছাদ থাকে তেনেকৈ মানুহ যে উঠিব পাৰে তেতিয়া সি কি কৰিলে গান্ধীজীক পকী ঘৰৰ ছাদলৈ তেওঁলোকে ভাবিলে যে তেওঁক তালৈকে তুলি নি তাতে তেওঁক বহিবলৈ দিয়া হ'ল আৰু ৰাইজে তলৰ পৰা তেওঁ চাব কাৰণ কেলৈ তেওঁলোকে গম পাই গ'ল যে ৰাইজে যেতিয়ালৈকে গান্ধীজীক নেদেখে নিজৰ চকুৰে এবাৰ চকুৰে এবাৰ দৰ্শন নাপায় তেতিয়ালৈকে ৰাইজ নাযায় গম পাই গ'ল আৰু তেতিয়া তেওঁ ভাবিলে যে যদি আমি গান্ধীজীক ওপৰলৈ চাদলৈ লৈ যাওঁ পকীঘৰ চাদলৈ নি তেওঁক যদি তাত বহিবলৈ দিওঁ ৰাইজে তেতিয়াহ'লে কি কৰিব এনেই যদি থিয়কাই দিয়া ৰাস্তাত যদি থিয় মানে ধৰা বাৰাণ্ডাতে হওক বা মুকলি বোলে ঠাইডোখৰতে যদি থিয় হৈ দিয়ে চব মানুহে দেখি নেপাব কিন্তু চাদৰ ওপৰলৈ থিয় থিয় মানে তেওঁক যদি লৈ যোৱা হয় বহিবলৈ দিয়া হয় তেতিয়া চাদৰ ওপৰত মানে থিয় হৈ থাকিলে তলৰ পৰা চব মানুহে নীলগৰ পৰা মানে কি দূৰৰ পৰা একে সমানে চবেই দেখিব আৰু সেইমতে কাম হ'ল আৰু সেই অনুসৰি মহাত্মা গান্ধী কি কৰা হ'ল চাদৰ ওপৰলৈ উঠি উদংগাৰে কৃষ্ণ ভংগীৰে থিয় দিলে গৈ চোৱা উদগ্ৰীব ৰাইজে হেঁপাহ পলুৱাই থৰ লাগি গান্ধী দৰ্শন উপভোগ কৰিবলৈ ধৰিলে কিমান ধুনীয়া কথা কৈছে চোৱা আৰু তেওঁ যেনেকৈ ভাবিলে মানে পদ্মনাথ গোহাঁই বুঢ়াদেৱে কথাটো ভাবিলে ভাবি তেওঁ সমিতি মানুহক ক'লে তাৰপিছত সমিতি মানুহে কোৱাৰ লগে লগে কি হ'ল গান্ধীজীয়েও চাদৰ ওপৰলৈ উদংগাৰে উদংগাৰে মানে কি গাত একো গান্ধীজীয়ে তোমালোকে নাভাবিবা যে একদম বোলেনো গেঞ্জী চাৰ্ট তাৰ্ট পিন্ধিছিলে একো নিপিন্ধিছিলে তেওঁ গাত এখন মাত্ৰ কাপোৰ বোৱা নিজ হাতেৰে বোৱা নিজৰ আমাৰ স্বদেশী সূতাৰে বোৱা সূতাৰে মানে চেলেং চাদৰ নিচিনা এখন মানে গাঁত চিতা মৰা কাপোৰ এখন লৈ ফুৰিছিলে আৰু সেইদিনাখন কিন্তু গান্ধীজীয়ে কি কৰিলে গাত কাপোৰ ওলোৱা নাই উদংগাৰে গাত একো কাপোৰ নোলোৱাকৈ তেওঁ কৃষ্ণ মানে তোমালোকে ভগৱান শ্ৰীকৃষ্ণ কেনেকৈ থিয় হৈ থাকে দেখিছনে আৰু তেনেকৈ তেওঁ কি কৰিলে ওপৰত গৈ থিয় দিলে আৰু উদগ্ৰীব ৰাইজে যা ইমান যে মানুহখিনি ৰাইজৰ যে হেঁপাহ আছিলে ৰাইজে কি কৰিলে হেঁপাহ পলোৱে থৰ লাগি একো গান্ধীজীয়ে কওক নলওঁ মাত্ৰ তেওঁলোকে কি কৰিলে গান্ধীজীক সকলো মানুহে একো শব্দ নকৰাকৈ মানে একদম থৰ লাগি গান্ধীজীক তেওঁলোকে চালে মানে দৰ্শন উপভোগ কৰিবলৈ ধৰিলে মানে গান্ধীজীক চোৱাটোৱেই মানুহৰ বহুত ডাঙৰ এটা অভিলাষা আছিলে এটা মানে ডাঙৰ তেওঁলোকৰ আশা আছিলে আৰু সেই সন্মুখীন কি বুলি কৈছে মূৰ্তিৰে পুৱা ঘণ্টামান পকীৰ ওপৰত পৰমানন্দই দৰ্শকক দৰ্শন দি মহাত্মা গান্ধীজী আনন্দত আপ্লুত হৈ অংগী ভংগীৰে সৈতে প্ৰণাম সম্ভাষণ জ্ঞাপন কৰি ৰাইজৰ পৰা সাম্প্ৰতিকভাৱে বিদায় লৈ আকৌ তললৈ নামি আহিলে এতিয়া চোৱা আৰু সেই সন্মোহিনী মূৰ্তিৰে সেই মানে গান্ধীজীৰ যি মূৰ্তি আছিলে তেওঁৰ যি মানে তেওঁক যে মানুহে চাবলৈ ইমানেই ইচ্ছা আছিলে তেওঁৰ যি সন্মুখিনী মানে কি মোহিত কৰিব পৰা তেওঁৰ যিটো মানে ব্যক্তিত্ব আছিলে আৰু সেই ব্যক্তিত্বটো বা তেওঁৰ সেই ব্যক্তিত্বৰে সৈতে সেই ব্যক্তিজনক মানে পুৱা ঘণ্টামান মানে ধৰা মানে পুৱা ঘণ্টা মানে কিমান পোন্ধৰ বিছ মিনিটমান হ'ব আৰু সিমানখিনি সময় পকী ঘৰৰ ওপৰত পকীৰ ওপৰত মানে কাৰ কথা কৈছে যে গম পাইছেনে পকী মানে যিটো মানে হেৰি কি বুলি কয় হৰিবিলাস আগৰৱালাদেৱৰ যিটো ঘৰ আছিলে মই তোমালোকক কৈছোঁৱে দে সেই পকী ঘৰৰ ওপৰলৈ মানে তেওঁ কি হ'ল মানে থিয় হ'লগৈ আৰু তেওঁক বহুত দেৰি পুৱা ঘণ্টামান মানে মই তোমালোকক কৈছোঁ পুৱা ঘণ্টা মানে কিমান পোন্ধৰ মিনিটমান হ'ব দেই পোন্ধৰ মিনিটমান সময় গান্ধীজীয়ে একদম তাত থিয় হৈ দিলে তেওঁ ৰাইজক চাইছে আৰু ৰাইজেও তেওঁক ইমান আনন্দেৰে ইমান মানে উৎসাহেৰে গভীৰ মানে আস্থাৰে মানুহে মানে কি কৰিছিলে গান্ধীজীক চাই আছিলে আৰু সেইটোকে কৈছে যে পকীৰ ওপৰত পৰমানন্দে মানে পৰমানন্দ মানে কি একদম পৰমানন্দেৰে তেওঁ খেঁতে দৰ্শকক দৰিখন দি দৰ্শক মানে কাৰ কথা কৈছে আমাৰ যিখিনি ৰাইজ মানে ৰখি আছিলে গান্ধীজীক চাবলৈ দৰিখন দি মানে নেকি দৰ্শন মানে তেওঁ ৰখি তেওঁলোকক চাবলৈ দি মহাত্মা গান্ধীজীয়ে আনন্দত তেওঁ বৰ ভাল পাইছিলে কিমান ভাল লাগিব গান্ধীজীও ভাল লাগিব নহয় নহয় মানুহ এইখিনিয়ে তেওঁক মানে ইমান ৰাতিপুৱাৰ পৰাতো অহা যোৱা কৰিলেই কৰাৰ পাছতো তেওঁ মানে নোলাই মানে গোটেই মানুহ বিৰ দি বাৰ নোপাহে তেওঁলোকে ৰখি আছিলে গতিকে তেওঁ বহুত ভাল পাইছিলে গান্ধীজীয়েও আনন্দত আপুত হৈছিলে তেওঁ খুব ভাল লাগিছিলে আৰু তেওঁ কি কৰিছিলে গান্ধীজীয়ে তেওঁ অসমীয়া জানিছিলে নাজানিছিলে তথাপিতো তেওঁ কি কৰিছিলে হাতেৰে অংগী ভংগী মানে কি হাতেৰে দেখুৱাইছিলে তেওঁলোকক ৰাইজক মানে গান্ধীজীয়ে ওপৰৰ পৰাই নমস্কাৰ জনাইছিলে সম্ভাষ জনাইছিলে জ্ঞাপন কৰি তেওঁ কি কৰিলে লাহেকৈ সাম্প্ৰতিকভাৱে বিদায় লয় সাম্প্ৰতিকভাৱে মানে কি একেবাৰে চিৰবিদায় নহয় কিছু সময়ৰ কাৰণে তেওঁ কৈছে যে মই এতিয়া যাওঁ পিছত আকৌ মানে আপোনালোকক লগ কৰিম বুলি ভাবি তেওঁ কি কৰিলে তললৈ নামি আহিলে আৰু সমবেত দৰ্শক ৰাইজ অতৃপ্ত নয়নেৰে ধীৰে হাতে দিহা দিহি ঘোৰা ঘৰি গ'লগৈ আৰু ৰাইজৰ কিন্তু ছায়ে কিন্তু হেঁপাহ নপলালে অতৃপ্ত নয়নেৰে তেখেতসকলৰ চকুৱে কিন্তু তৃপ্তি নাপালে এটা গম পালানে মানে আৰু চাওঁ আৰু চাওঁ লাগি আছিলে যেন গান্ধীজীৰ লগত তেওঁলোকে কথা পাতিব যে গান্ধীজীয়ে কিবা ক'ব শুনিব সেইখিনি কথা কৈছে গম পালানে সেইটোৱে কৈছে যে সমবেত যিখিনি মানুহ আছিলে দৰ্শক ৰাইজ আছিলে তেওঁলোকে তেওঁলোকৰ হেঁপাহ নপলালে কিন্তু তথাপিতো তেওঁলোকে গান্ধীজীক দেখিলে তাৰপিছত তেওঁলোকে কি কৰিলে অকণো মাত মনত ধীৰে হাতে মানে কি লাহে ধীৰে তেওঁলোকে সকলো মানুহে ঘৰলৈ গ'লগৈ তাৰপিছত কি হ'ল চা আলহীক জিৰাবলৈ আহৰি দি আবেলি কেইঘণ্টামানৰ কাৰণে আমিও ঘোৰা ঘূৰি হ'লো হওক তাৰপিছত মানে পদ্মনাথ গোহাঁই বৰদেৱে কৈছে যে মহাত্মা গান্ধী ইমান দূৰ আহিছে গতিকে তেওঁকো মানে আলহী হিচাপে তেওঁক মানে আমি অলপ দেৰি জীয়াই হতা দিবলৈ আমি মানে তেওঁক আজৰি কৰি দিলোঁ বুলি কৈছে আৰু আবেলি কেইঘণ্টামানৰ কাৰণে আমিও চব ঘৰলৈ গুচি আহিলোঁ বুলি কৈছে যাতে ইমান দূৰ আহিছে এজন বয়সস্থ মানুহ হয় ন গতিকে তেওঁক মানে আৰাম কৰিবৰ কাৰণে দি মানে পদ্মনাথ গোহাঁই বুঢ়াদেৱে কৈছে আমিও লাহেকৈ চব মানে ঘৰলৈ আহিলোঁ তাৰপাছত আকৌ সন্ধিয়া কি কৰিলে চোৱা সাত বজাৰ পৰা পকীৰ সন্মুখৰ বহল ঘাঁহনি চোতালত দলিচা শতৰঞ্চি তাৰপাছত কি বুলি কৈছে তিৰপাল নগাধাৰী পাৰি মজলিচ বৈঠক পতা হ'ল কিন্তু আৰু কিমান দেৰি কাৰণে চোৱাচোন বেছি দেৰি নহয় নহয় আকৌ সাত বজাৰ লগে লগে গোটেই মানুহ আহিলেই আৰু পকীঘৰৰ মানে সৰিবিলাক আগৰৱালাৰ যিটো পকী কুঠি তাৰ সন্মুখৰ যিখন বহল ঘাঁহনি পথাৰ আছিলে সেই ঘাঁহনীৰ চোতালত কি কৰিছিলে মানুহে দলিচা দলিচা মানে কি ধৰা কাপোৰ কিবা কিবি পাৰি লৈছিলে ঞ্চি মানে কি নানা বৰণীয়া ধৰা কপাহী যিবিলাক ধৰা দলিচা বুলি কয় সেই দলিচা পাৰি লৈছিলে ত্ৰিপাল ত্ৰিপালটো তোমালোকে দেখিছা নগাধাৰী সাধাৰণ ধৰা দেখিছা ন তোমালোকে ধৰা ধৰাখনতকৈ বহুত ডাঙৰ আগতে আমাৰ আইতাহঁতে ককাহঁতে কি কৰে ৰাতি চোতালত মানে নগাধাৰী পাতি পাই পাৰি দিয়ে তেতিয়া আমি তাত বহি সাধু শুনো কথা পাতোঁ সেইবিলাক নগাধাৰী তোমালোকৰ আইতাহঁতক সুধিলে ক'ব দেই নগাধাৰী পাতি সকলোৱে কি কৰিলে মজলিছ বৈঠক পতা হ'ল মজলিজ বৈঠক মানে য'ত তেওঁলোকে আলোচনা কৰিব কথা পাতিব মানে চব ঠিক কৰিলে আৰু নিৰ্ধাৰিত কাৰ্য তালিকা অনুসৰি টাউনৰ গণ্যমান্য লোকসকল দূৰৰে পৰা আহি অভ্যৰ্থনাত যোগ দিয়া ৰাইজৰ নেতা শ্ৰেণী ৰাইজৰ এভাগ আৰু টাউনবাসী সৰ্বসাধাৰণ মানুহ চাপি ধীৰে হাতে যথাযোগ্য ঠাইত আসন ল'লোঁ এতিয়া কোন কোন আহিছা নিৰ্ধাৰিত কাৰ্যতালিকা অনুসৰি গান্ধীজী অহাৰ আগতে সব ঠিক কৰি থোৱা নিৰ্ধাৰণ কৰি থোৱা আছিলে কেতিয়া কি কৰিব মানে কেনেকৈ কৰিব তাৰপিছত টাউনৰ মানে তেজপুৰ চহৰৰ যিবিলাক মানে গণ্য মান্য যিসকল মানুহ আছিলে তেওঁলোকো আহিছে আকৌ বহুত দূৰৰ পৰা অকল তেজপুৰ নহয় অসমৰ বিভিন্ন ঠাইৰ পৰা অভ্যৰ্থনাত যোগ দিছিলে যিবিলাকে গান্ধীজীক চাবলৈ আহিছিলে অভ্যৰ্থনাত যোগ দিছিলে সেই মানুহখিনি আকৌ নেতাবিলাক আকৌ আকৌ ৰাইজৰ কিছুমান মানুহ আকৌ টাউনৰ মানে যিবিলাক মানে সাধাৰণ মানুহ আছিলে সেই তেওঁলোকো গোটেই মানুহ মানে চাপি মেলি তেওঁলোকে কি লৈ লাহে ধীৰে কিন্তু দেই একদম উৎপাত কৰি একেবাৰে মানে কাৰোবাক মানে একেবাৰে ঠেলিয়াই গতিকে এতিয়াই নহয় ধীৰে হাতে সকলোৱে জা মানে নিজৰ নিজৰ আসনত পঢ়িলেহি আৰু এইখিনিতে কি বুলি কৈছে উনুকিয়াই থ মানে থ'বলগীয়া যে মুত বাজে আন কোনো চৰকাৰী চাকৰিয়াল পেঞ্চনীয়া আৰু গভৰ্ণমেণ্ট খিতাপীধাৰী এই মজিছত যোগ দিয়া নাছিলে তাৰপাছত এই এইষা কথা কোনে কৈছে পদ্মনাথ গোহাঁই বৰুৱাদেৱে কৈছে যে তেওঁ এটা কথা কৈছে যে উনুকিয়াই থ'বলগীয়া যে কৈছে যে তেওঁক মানে মানুহক জনাব বিচাৰিছে ৰাইজক জনাব বিচাৰিছে মুত বাজে মানে কি মোৰ বাহিৰে পদ্মনাথ গোহাঁই বৰুৱাদেৱৰ বাহিৰে কৈছে যে আন কোনো চৰকাৰী চাকৰিয়াল চৰকাৰী চাকৰিয়াল বুজি পাইছেনে চৰকাৰৰ কাম কৰা মানুহ চৰকাৰৰ চাকৰিয়াল মানে পদ্মনাথ গোহাঁই বৰুৱাদেৱৰ বাহিৰে আন কোনো চৰকাৰী মানুহ পেঞ্চনীয়া বা চৰকাৰে যাক মানে পেঞ্চন দিয়ে তেনেকুৱা বা গভৰ্ণমেণ্ট খিতাপী দিয়ে মানে কি চৰকাৰে যাক খিতাপ দিয়ে এতিয়া মই তোমালোকক কৈছিলোঁ মানে ৰায় বাহাদুৰ খিতাপ খিতাপ দিছিলে নহয় হেৰিয়াক পদ্মনাথ গোহাঁই বৰুৱাদেৱক গতিকে তেওঁ কৈছে যে মোৰ বাহিৰে আন কোনো চৰকাৰী চাকৰিয়ালে হওক বা পেঞ্চনীয়াৰে হওক বা মানে চৰকাৰৰ কিবা উপাধি দিয়া মানুহ তেওঁৰ বাহিৰে কোনো সেই মজলিচত যুগ দিয়া নাছিলে কিন্তু তেওঁ যদিও সেইটোৱে কৈছোঁ চোৱা তোমালোকক যে পদ্মনাথ গোহাঁই বৰুৱাদেৱে যদিও চৰকাৰী চাকৰিয়াল আছিলে তেখেত মানে পেঞ্চনো পাইছিলে আৰু তেওঁ গভৰ্ণমেণ্ট বা ইংৰাজ চৰকাৰে তেওঁক কি দিছিলে ৰায়বাহাদুৰ কিতাপ দিছিলে কিন্তু তথাপিতো তেওঁ সেইবিলাকত ভুল নকৈ গান্ধীজীৰ প্ৰতি অসীম শ্ৰদ্ধা থকাৰ কাৰণে তেওঁ কি কৰিছিলে একেবাৰে ৰাতিপুৱা তেওঁক আদৰণি জনোৱাৰ পৰা চোৱাচোন তোমালোকে আকৌ ৰাতিও আহি তেখেতৰ মানে মজলিচ তাৰপিছত তেওঁ আহি যোগ দিছিলেহি তাৰপিছত কৈছে কি চোৱা সাতমান বজাত গান্ধীজীয়ে জিৰণি কোঠাৰ পৰা ওলাই আহি থিয় দিয়া মাত্ৰকে সমবেতও সমজুৱাই এক কাবে উঠি থিয় দি তেখেতক সন্মান জনালে চোৱা তোমালোকক কিমান ধুনীয়াকৈ পৰিস্থিতিবিলাক বৰ্ণনা কৰি দিছে চোৱা সাতমান বজাত মানে গান্ধীজীয়ে কি কৰিলে তেখেতে ইমান দেৰি আৰাম কৰি আছিলে তেওঁ জিৰণি কোঠাৰ পৰা ওলাই আহিলে গান্ধীজী সময়ৰ একদম পূৰা স্থিৰ আছিলে দেই সময় অলপো তেওঁ নষ্ট নকৰিছিলে ইফাল সিফাল নকৰিছিলে সাত বজা বুলি ক'লে সাত বজা আঠ বজা বুলি ক'লে আঠ বজা সাত বাজি ত্ৰিছ মিনিট বুলি ক'লে সাত বাজি ত্ৰিছ মিনিটে আৰু তেখেতে সাত বজাত কি কৰিলে তেখেতে জিৰণি কোঠাৰ পৰা ওলাই আহি যেতিয়া মানে ওলাই অহা অহাৰ লগে লগে যিখিনি মানে মানুহ গোট খাই আছিলে চবেই যেতিয়া গান্ধীজীক দেখাৰ লগে লগে একে চাব উঠি মানে কি একে কুবে উঠি চব মানুহ থিয় হ'লে থিয় হৈ তেওঁ কি কৰিছিলে সন্মান প্ৰদৰ্শন কৰিছিলে চোৱাচোন কিমান মৰম আছিলে গান্ধীজীৰ প্ৰতি হয়নে মৰম শ্ৰদ্ধা সন্মান চব আছিলে আৰু তাৰপিছত আগেয়ে দিহা লগাই থোৱা সৰু ছালপিড়া এখনৰ ওপৰত পিছ গাৰুদিয়া আসনত মহাত্মা গান্ধীজী আমাৰ অনুৰোধ অনুসৰি উপবিষ্ট হ'ল তাৰপিছত কৈছে চোৱা মানে আগেয়ে চব ঠিক কৰি থোৱা আছিলে আৰু সেই অনুসৰি কি কৰিলে গান্ধীজী ওলাই আহিলে আৰু তেওঁ আহিয়েই মানে কি হ'লে মানে ডাঙৰ ছালপিৰা ছালপিৰিয়া মানে জানা আমি যে পিড়া ঘৰত বহোঁ তোমালোকে আজিকালি চাগে বহি ভাত নোখোৱাই মাটিত হয়নে কিন্তু আগতে বা যাৰ যাৰ ঘৰত আছে দেখিছা পিৰা সৰু সৰু পিৰা কাঠৰ থাকে বিৰাট বহি মানুহে ভাত খায় আৰু ছালপিৰিয়াখন কি ডাঙৰ হয় পিৰাতকৈ ডাঙৰ য'ত মানে মানে মানুহে আৰাম কৰিব পাৰে বহিব পাৰে মানে অকণমান শুওঁ বুলি ক'লেও শুব পাৰে আৰু পিছগাৰু দিয়া পিছগাৰু মানে কি পিছফালে গাৰু এটা দিয়া এখন আসন চকীত কান্ধি যে চকীত বহা নাছিলে কিন্তু দেই মনত ৰাখিবা চালপিৰা মানে বিচনাতকৈ চাপৰ গম পালানে পিড়খনতকৈ কিন্তু ডাঙৰ ডাঙৰ মাজত মানে আৰাম কৰিব পাৰে তেনেকুৱা আসনত মানে মহাত্মা গান্ধীজীয়ে কি কৰিলে আমাৰ অনুৰোধ মানে কি তেখেতক মানে যেতিয়া মানে আমি অনুৰোধ কৰিলোঁ বুলি কৈছে মানে পদ্মনাথ গোহাঁই বৰুৱা আৰু তেখেতসকল আৰু কোন কোন আছিলে তেওঁলোকে অনুৰোধ কৰি উপবিষ্ট হ'ল মানে উপবিষ্ট মানে কি তাত গৈ তেওঁ বহিলে গৈ আৰু তেখেতে আসন গ্ৰহণ কৰি হিন্দী গুজৰাটী ভাষাত তেখেতৰ ভাৰত ভ্ৰমণৰ উদ্দেশ্য ব্যাখ্যা কৰি গভীৰ সু গভীৰ হাৰুৱা বক্তৃতা দিবলৈ আৰম্ভ কৰিলে আৰু চোৱা গান্ধীজীয়ে অসমীয়া জানিছিলে নাজানিছিলে তেওঁ হিন্দীতে কৈছিলে বা তেওঁ গুজৰাটৰ আছিলে গুজৰাটী ভাষাও কৈছিলে কিন্তু সেইটোৱে কৈছে যে তেখেতে আসন গ্ৰহণ কৰিয়ে হিন্দী গুজৰাটী ভাষাত আৰু তেখেতে কি কাৰণে ভাৰত ভ্ৰমণ কৰিবলৈ আহিছে ভাৰত ভ্ৰমণ কৰি তেওঁ অসমলৈ যে আহিছে সেই গোটেইখিনি কথা ইমান ধুনীয়াকৈ তেওঁ বুজাই কি কৰিছিলে সু গভীৰ মানে মানে এনেই ওপৰাপৰিকৈ চেলেং পুটুঙনে ধুনীয়াকৈ গভীৰভাৱে তেওঁ কি কৰিছিলে সাৰুৱা বক্তৃতা মানে বক্তব্য আগবঢ়াইছিলে কথাখিনি কৈছিলে আৰু সমবেত ৰাইজে একণপটীয়া মনোযোগেৰে শুনিছিলোঁ ৰাপ লগাই উপভোগ কৰিবলৈ ধৰিলে আৰু চোৱা অসমীয়া মানুহে বুজি পাওক নাপাওঁ পিছৰ কথা কিন্তু গান্ধীজীৰ প্ৰতি থকা তেওঁলোকৰ সন্মান শ্ৰদ্ধা আৰু যি মানে তেওঁৰ প্ৰতি মানে মানে মৰম আছিলে শ্ৰদ্ধা আছিলে তাৰ কাৰণে কি কৰিছিলে গোটেই মাকবোত খোৱা মানুহখিনি একানপতীয়া মনোযোগে একেবাৰে একেথৰে গান্ধীজীয়ে কি কৰিছিলে তেওঁলোকে মনোযোগ দি শুনি ৰাপ লগাই মানে কি একদম মানে তেওঁলোকে ধৰা খুব ধুনীয়াকৈ মানে মন দি তেওঁ শুনি উপলোক মানে মানুহ ৰাইজে উপভোগ কৰিবলৈ ধৰিলে বুলি কৈছে আৰু সেই বক্তৃতাত গান্ধীজীয়ে স্বৰাজ আৰু অসহযোগিতা এই জটিল বিষয় দুটা বিষতকৈ বুজাই দিয়ে আৰু সেই বক্তৃতাত তেওঁ যি বক্তব্য দাঙি ধৰিছিলে ৰাইজক যে যিখিনি কথা কৈছিলে তাতে কি কৰিছিলে গান্ধীজীয়ে স্বৰাজ স্বৰাজ কি বস্তু আৰু অসহযোগিতা যিটো যে অসহযোগ আন্দোলন বুলিলে কওঁ আৰু স্বৰাজ মানে কি আমাৰ চবৰে কি আছে নিজস্ব আমাৰ চব মানুহে আমি কি হয় স্বাধীন হয় স্বাধীনতা আমাৰ জন্ম স্বত্ব আমি জন্মতে লাভ কৰা এটা অধিকাৰ সেই অধিকাৰ আমাৰ কোনেও কাঢ়িব নোৱাৰে আৰু অসহযোগিতা আৰু আমি কেনেকৈ ব্ৰিটিছ চৰকাৰক তেওঁলোকৰ কামত আমি সহযোগ নকৰি কেনেকৈ ব্ৰিটিছক আমি এশকনি দিব পাৰোঁ মানে এটা শিকা মানে কিবা এটা মানে তেওঁলোকক মানে ধৰা কি কৰিছিলে গান্ধীজীয়ে অহিংসাৰে আন্দোলন কৰিছিলে তেওঁ হিংসাৰ আশ্ৰয় লোৱা নাছিলে গতিকে অহিংসভাৱে অসহযোগিতা আৰু চৰা ৰাইজৰ যোগেদি আমি কেনেকৈ মানে ধৰা স্বাধীনতা লাভ কৰিব পাৰিম সেই বিষয়ে তেওঁ গোটেই মানুহখিনিক বুজাই দিছিলে আৰু স্বৰাজ কি বস্তু সহযোগিতা কি বস্তু এইবিলাক বিষয়ে তেওঁলোকে কি কৰিছিলে গান্ধীজীয়ে ৰাইজক বুজাই দিছিলে আৰু তেজপুৰত সেই দুই বিষয়ক সেয়ে পোনপ্ৰথম বক্তৃতা আৰু এই দুয়োটা বিষয়ৰ ওপৰত স্বৰাজ আৰু অসহযোগিতা এই দুটা বিষয়ৰ ওপৰত গান্ধীজীয়ে প্ৰথম তেজপুৰত বক্তৃতা দিছিলে তাৰ আগতে স্বৰাজ আৰু অসহযোগিতাৰ ওপৰত কোনেও ভাষণ দিয়া নাছিলে আৰু সেই বক্তৃতা কিমান সময়ৰ পৰা চলি চলিছে চোৱা আঠ বজাৰ পৰা দহ বজালৈকে পূৰা দুঘণ্টা একেৰাহে খন্দা নিচিগাকৈ দিয়া হৈছিলে তাৰমানে একেবাৰে সেই বক্তৃতা কি হৈছিলে আঠ বজাৰ পৰা আঠটা বজাৰ পৰা একদম দহ বজালৈকে দুঘণ্টা একেৰাহে খন্দা নিচিগাকৈ মানে কি অকণমানো সময় মাজত নোলোৱাকৈ মানে বিৰতি নোলো মানে নোলোৱাকৈ নৰখাকৈ গান্ধীজীয়ে কৈ গৈছিলে আৰু শ্ৰোতা বৰ্গে নীৰৱে নিৰ্বিষ্ট মনে শুনিছিলে আৰু যিসকল শ্ৰোতা আছিলে যিসকল ৰাইজ তাত গোট খাইছিলে তেওঁলোকে নীৰৱে অকণো মাত নমতাকৈ একেবাৰে মাত চাত নোহোৱাকৈ নীৰৱে তেওঁলোকে কি কৰি নিৰ্বিষ্ট মনে একদম মানে খুব ধুনীয়াকৈ মন দি একেবাৰে মানে অন্তৰৰ আৱেগেৰে তেওঁলোকে শুনিছিলে আৰু বক্তৃতাৰ অন্তত আৰু যেতিয়া ভাষণ দিয়া শেষ হ'ল পিছদিনাৰ কাৰ্য তালিকাৰ আভাস দি গান্ধীজীয়ে বিনীতভাৱে উপস্থিত ৰাইজৰ ওচৰত বিদায় লৈ ভিতৰ সোমালগৈ আৰু যেতিয়া বক্তৃতা তেওঁ শেষ হ'ল ভাষণ দিয়া শেষ হ'ল তেখেতে কি কৰিলে গান্ধীজীয়ে পিছদিনাৰ কাৰ্য তালিকাৰ আভাস দি তাৰমানে কি পিছদিনা তেওঁলোকে কি কৰিব কি কি কাম আছে গোটেইখিনি কথা রাইজক মানে বুঝাই দিছিল আর ইয়ার পছত গান্ধীজি কি কে বিনীতভাবে উপস্থিত রাইজর ওসব বিনীতভাবে মানে কি খুব বিণীতভাবে মানে কি খুব মরমে রাইজে যে ইমান দেল মানে আহি গান্ধীজীর কারণে ইমান মরম শ্রদ্ধার গান্ধীজীর কারণে আহি যে তাদের উপস্থিত হল উপস্থিত হওয়ার পছতো গান্ধীজিয়ে কোয়া প্রতিখার কথা ইমান মনোযোগে মানে নিবিড়ভাবে নিবিষ্ট মনে যে শুনছিলেন সেই কারণে গান্ধীজি ভাল পাইছিল হ্যাঁ ইমান হাজার হাজার মানুষ গোট খাইছিলেন আর সেই উপস্থিত রাইজর প্ৰতি তেওঁ কি কৈছিলে গান্ধীজীয়ে বিনীতভাৱে তেওঁলোকৰ পৰা সেইকাৰণে বিদায় লৈছিলে বিদায় লৈ তেওঁ ভিতৰত সোমালগৈ আৰু আমিও সকলোতে দিহাদিহি ঘৰমুৱা সলোঁ হওক আৰু এই কথাখিনি কোনে কৈ আছোঁ তোমালোকক মই কৈ আছোঁ পদ্মনাথ গোহাঁই বুঢ়াদেৱে কৈ আছে আৰু তেখেতে কৈছে যে শেষত যেতিয়া গান্ধীজীয়ে তেওঁৰ বক্তৃতা সামৰিলে সামৰি তেওঁ খুব বিনীতভাৱে ৰাইজক তেওঁ মানে বিদায় ল'লে বিদায় লৈ তেওঁৰ ভিতৰলৈ গ'লগৈ আৰু ভিতৰলৈ যোৱাৰ পাছত কি কৈছে পদ্মনাথ গোহাঁই বুঢ়াদেৱে কৈছে যে আমি সকলোৱে দিহাদিহি মানে কি যাৰ যাৰ যি যি কাম আছিলে সব কাম কৰি আমি সকলোৱে কি কৰিলোঁ ঘৰ মানে হ'লোঁ হওক তাৰমানে কি আমি নিজৰ নিজৰ ঘৰলৈ গ'লোঁ এতিয়া তোমালোকে গম পালা যে গান্ধীজীৰ প্ৰথম অসমত যেতিয়া পদাৰ্পণ কৰিছিলে তেওঁ ভৰি দিছিলে তেতিয়া কেনেকুৱা পৰিৱেশৰ সৃষ্টি হৈছিলে অসমৰ ৰাইজৰ যি মনত কেনেকুৱা ভাৱ জাগিছিলে এই গোটেইখিনি কথা আমি কাৰ মুখেৰে শুনিলোঁ পদ্মনাথ গোহাঁই বৰুৱাদেৱৰ মুখে শুনিলোঁ এতিয়া ছাত্ৰ ছাত্ৰীসকল মই ভিডিঅ'টো আৰু বেছি দীঘল নকৰোঁ মই আশা ৰাখিছোঁ তোমালোকে ভালদৰে মন দি শুনিবা বুজিবলৈ চেষ্টা কৰিবা আৰু যদি তোমালোকে কিবা বুজি পোৱা নাই তোমালোকে মোক কমেণ্ট ছেকশ্যনত জনাবা আৰু যদি তোমালোকে পাৰা তোমালোকৰ বন্ধু বান্ধৱীৰ লগতো তোমালোকে ভিডিঅ'টো শ্বেয়াৰ কৰিবা যাতে তেওঁলোকেও যদি কিবা নুবুজাকৈ আছে সেইখিনি যাতে তেওঁলোকে বুজিবলৈ সক্ষম হয়